আমাৰ লগত আপোনালোকে যিজনী ছোৱালী দেখি আছে পূজা হয় আসলতে অসমৰ নহয় পঞ্জাৱৰ পৰা হয় बहुत ही मतलब एक एडवेंचरस नारी है राम रे इमान सीरियस गुनु गुनु पापा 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 আজি মই আৰু গুনু গুনু আহিছোঁ ক'ত জানানে ডিম্পুৰ ঘৰত আৰু ডিম্পুক মই ডিম্পুৱে বুলি মাতো কিন্তু বহুত আগৰ পৰা লগ পোৱা হয় তো সাতকেই है तो डिम्पू बुलाती हूँ है ना गुनू गुनुर खुरा হ'ব এতিয়া আমি আহিছোঁ আৰু আপোনালোকক আজি দেখাম ডিম্পুৰ ঘৰত যেতিয়া মই আগত আহিছিলোঁ পুৰা চেঞ্জ আছিলে আজি ইমান দিন ইমান ক'ব পাৰি ইমান মাহ পিছত আহিছোঁ পুৰা চেঞ্জ পালোঁ দেই পুৰা আগত আমি এইটো ৰুমতে সোমাইছিলোঁ बट अभी उधर भी रूम हो गया है इधर आसन हो गया है ये गेट मेन आছিলে बट সেইটো गेट হৈ গ'ল এইটো ডিম্পুৰ আম গাছ হয় এইটো ডিম্পু কাটিবই দিয়া নাই সেইকাৰণে এইটো দৰ্জা মানে এনেকা বনোৱা নাই সেইফালে বনাইছে আৰু কিন্তু এইটো কাটিব লাগে সেইটোৰ ফেভাৰিট হয় তাৰ ৰুমৰ ওচৰতে এইটো তাৰ ৰুমে আছিলে সেইটো ৰুমৰ ওচৰতে আৰু তো ঘৰৰ পিছফালে চাওক না পুখুৰী ইমান ডাঙৰ ডাঙৰ পুখুৰী ওৰে বাপৰে চাইছে একদম ঘৰৰ পিছফালে পুখুৰী আৰু ইয়াতে কিচেনৰ কাম চলি আছে আজি পুৰা একদম তো মই লাহে লাহে কৈ আছোঁ কিন্তু চব বহুত মানুহ ঘৰত এইকাৰণে লাহে লাহে ক'ব লাগে আমি আহিছোঁ ডিম্পুৰ নতুন ৰুমত একদম পুৰা নুপুৰে মাতে কি খাজ খাজে কুহি পাতে মন মোৰ বলিয়া কৰে কুহু কুহু বলি মাতে মন আহি পেলাই এইটো ৱলটো চাইছোঁ অ' মাই চাওক তিনিটা চিলভাৰ দুটা गोल्ड प्ले बटन मार्बल ये तो साइड पे मोटिवेशन है देखो कोई चीज़ में भी हार्ड वर्क करने से यही है उसका फल तो देखिए ना कितना उसने हार्ड वर्क किया तो ये मिल गया उसको तो आमिও অলপ চেষ্টা কৰি আছোঁ হাৰ্ড ৱৰ্ক কৰিব তো আশা কৰিছোঁ আপোনালোকে আমাক মৰম দিব আৰু পিছৰ কথা এতিয়া আমাক অলপ অলপ মৰম দি থাকিব মই 20 কি কৰি দিওঁ সোনকালে কিছু না তো সেইকাৰণে ৰখি কৰিব লাগে তো এইটো ৰুমত আমি আহিলে বহোঁ আৰু এইটো ওচৰতে গুণগুণ কি গুণগুণ কৰি আছে ডিম্পুৰ পুৰণা ৰুমটো আছে এতিয়াও তাতে থাকে মানে আৰু সেইটো নতুন ৰুমত যেটো শুনা পাইছোঁ আৰু মানুহ বেছি যেতিয়া আহে তেতিয়া তাতে যায় আৰু বাট ডিম্পু এতিয়াও পুৰণা ৰুমতে শুৱে নৰ্মেলি যিটো কাম কৰে চব পুৰণা ৰুমতে আৰু আমিও তাতে বহিছিলোঁ কিমান বছৰ হৈ গ'ল এইটো ইয়াতে আহাতে এনেকুৱা নিজৰ ঘৰ যেন লাগে আৰু তো এতিয়া একচুৱেলি খুৰীয়ে ইমান ভাত চাত খুৱাই দিলে ন একদম মানে ভাগৰ লাগি যায় কাৰণে বহিছোঁ আৰু ইয়াতে চবৰ পৰা ভাল লাগে মোৰ এই পেইণ্টিংযোৰ ইয়াতে চাওকচোন পেইণ্টিংটো ইমান ধুনীয়া দেয়াৰ ইজ এ কনচেপ্টফুল পেইণ্টিংছ এই খেলি আছে আৰু পুজো This piece of art is made by physical handicap as a लड़ाई बनाई हमारे अखमर तो देखिए ना अगर आपका चाह हो ना कोई भी चीज़ करने का कोई भी चीज़ भी कर सकते हो तो ज़रूरी नहीं है हम लोग का डिसेबिलिटी को हम लोग उसको एबिलिटी भी बना सकते हो ये इसको देख के हम लोग वो चीज़ प्रूफ हो आज है मेरा बच्चा मोर लोगों ने थकी बोले हाँ फिजिकली अलग है तो फिजिकली एंडेड হ'লেও কিমান ধুনীয়াকৈ বনাইছে না আজ আচ্ছা দেন একদম অৰিজিনাল মানে এইটো কাটৰ দি না কি দি তো এতিয়া মই আপোনাক দেখাইছোঁ ইমান সুন্দৰ আৰ্ট কোনে কৰিছে এইটো অসমৰ এজন বিখ্যাত আৰ্টিষ্ট জানে তেখেতে সকলোৱে জুবিনদাৰ চিলা গানটোতো আছিল নীলিম মহন্ত দা তেখেতে কৰিছে বা আজি দিছপুৰৰ যিখন ফ্লাইঅভাৰ নতুনকৈ যিবিলাক ফ্লাইঅভাৰ বনাই আছে গুৱাহাটীত তাত যিবিলাক আৰ্ট দেখা পায় তেখেতে কৰে মহন্ত টিম এণ্ড লিডিঙাৰ তো তেখেতে অৰিজিনাল যেন লাগে না লাগতা কি একদম অৰিজিনাল খৰা আছে বহুত সৌভাগ্য তেখেতে ইমান ধুনীয়া আৰ্ট দিলে আমাক আৰু গিফ্ট আৰু ডিম্পু মোৰ লগত তো আজি চিনাকি নহয় বহুত আগৰ পৰা আমি এছএমএছ অলপ ইমপ্ৰুভ হৈছে না বহুত হৈছে আগতে ডিম্পু মোৰ লগত হিন্দী কথা কৈছিল তুমি ইয়াতে মোক দেখাইছিলা না তাৰ পৰা মোৰ এজন বন্ধু আহি আছে আৰু এজনী বান্ধৱীও আহি আছে তাৰ তো সিহঁতৰ লগতে মানে যাম এতিয়া প্ৰথমতে ইহঁতে আমাৰ তাত আহি কেনেকুৱা পালে সুধি লওঁ চাও কেনেকুৱা বা লাগিল আমাৰ তাতে আহি বাহ মজা লাগিছে বোলে ভাল লাগিল এতিয়া বলক কোন প্ৰথমতে আমাৰ লগত আপোনালোকে যিজনী ছোৱালী দেখি আছে পূজা হয় আসলতে অসমৰ নহয় পঞ্জাৱৰ পৰা হয় তো এসাম कैसा लगा बहुत मजेदार है मैं यहाँ पे रहती हूँ अब क्वार्टी में ही रहती हूँ यही मेरा अपना घर हो गया है ग्रीनरी इसको छोड़ के और कहीं नहीं जाना असम में सबसे ज्यादा क्या लगता है अच्छा मुझे सबसे ज्यादा अच्छा लगता है यहाँ पे ग्रीनरी
हाँ। पंजाब में इतना नहीं है क्या? नहीं, थोड़ा सा कम है। हाँ, बट यहाँ का बात ही कुछ अलग है। हाँ, और नलबारी कैसा लगा? नलबारी अच्छा लगा। आपके साथ है, आप घुमा रहे हो ना, तो अच्छा लग रहा है। তো পঞ্জাবৰ মানুহক ঘূৰাই আছোঁ লেভেল আছে ডিম্পু মোৰ লগত হিন্দী কথা কৈছিলে আৰু আমি কিমান লগতে গ'লো, কিমান ট্ৰিপ কৰিলো। খাই গ'লো বাৰু, কিন্তু বোলে लेकिन 450 स्टेप नीचे है, फिर 450 स्टेप ऊपर। मतलब 450 स्टेप नीचे जाना पड़ेगा। हाँ, नीचे जाना पड़ेगा। हाँ, बहुत কষ্ট হ'ব ইমান তলত বাপৰে 450 চেৰি তলত যাব লাগিব তাৰ পৰা আৰু ওপৰত কোনো ডিএসটি অলপ অলপ চেষ্টা কৰিম तो किबा टा कोई दिया बहुत भला कैसे मेरे साथ कैसा कंफर्टेबल लगता है ना कहने का बहुत अच्छा लगा ये बहुत ही मतलब एक एडवेंचरस नारी है नारी Oh my god. एडवेंचरस नारी क्यों जिसने इस बच्चे को पेट में लेके केदारनाथ गया था বস্তু এচিভ কৰিব কাৰণে কষ্ট লাগে जो बहुत ही मतलब एक खतरनाक सा काम है আজি ভিডিওটো ভাল লাগিলে না আপোনালোকক সেইটোৱে আছিলে আমাৰ কিছু মানে আগতে কথা কয় আৰু তো আমাৰ ডিম্পু আৰু আমাৰ লগত মানে কিছু মানে বলতে না মেমৰিজ তো তেনেকা মেমৰিজ আৰু আমি বৈষ্ণৱদেৱীও লগতে গৈছিলোঁ বহুত জায়গা তেনেকা আছে কি আমি লগতে গৈছিলোঁ একদম পুৰা ৰেডি पूरा रेडी খোজকাঢ়ি যাম না खुशकारी একদম জোস জোচ মে বাই ভাগৰ লাগিছে নেকি एकदम ना আপোনালোকে আগতে আহিছে খোজকাঢ়ি আহিছিল एकदम घुस कर आई थी क्योंकि आज का तो नहीं है ना कि 2017 से आज कितने साल हो गए तो अभी तो ऐसा लगता है कि मतलब दोस्त टाइप पूरा एकदम पूरा हमेशा अरे रुको गुनगुन कथाই কব নিদিয়ে তো আশা কৰিছোঁ আপোনালোক আমাৰ ভিডিঅ'টো ভাল পালে যদি তেতিয়া লাইকটো কৰি দিব আৰু এটা কমেণ্টৰ আশা ৰাখিছোঁ আপোনালোকৰ পৰা তো কমেণ্ট এটা দিলে ভাল লাগিব আৰু ফটাফটকৈ ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব ভিডিঅ'টো আৰু এটা কথা কি আপোনালোকৰ তাৰে কথা ক'ব তো আৰু এটা কথা কি আপোনালোকৰ মানে মৰমটো আমাক লাগে দেই সঁচাকৈ আমাক মৰম কৰি থাকিব আজি আৰু গুণগুণৰ অলপ গাটো বেয়া হৈ আছে তো সেইকাৰণে মই গোটেই দিন তাৰ লগতে আছোঁ তো আশীৰ্বাদ কৰিব কি মোৰ গুণগুণটো ভালে হৈ যাওক সোনকালে ৰাতিপুৱাৰ পৰাই জ্বৰ হৈ আছে আৰু আমাৰ অসমৰ ৰিপুন চেনেলটো চাব ডেইলি ব্লগ চাবৰ কাৰণে তেতিয়া তাতে আমি ৰেগুলাৰলি আহোঁ তো সেইকাৰণে মৰম আৰু ভালপোৱাটো আপোনালোকৰ লাগে তো আজিৰ কাৰণে টাটা বাই বাই আৰে ক'ত গৈছা তো আজিৰ কাৰণে টাটা বাই বাই দিয়া চবকে আৰে ইয়াতে গাইজ আছে গাইজ টাটা বাই বাই আজি এতিয়া গুণগুণৰ গা বেয়া নাই বাই বাই আজি বাই বাই মই আছো তোমাৰে দুচকু